কিমানমান সময়ৰ পৰা ছাত্ৰ-ছাত্ৰীসকলৰ ভিৰ দেখিবলৈ পোৱা গৈছিলে? মই ৰাতিপুৱা 6:30 আহিছোঁ, তেতিয়াৰ পৰা ল'ৰা ছোৱালী গাড়ী হৈ আছে। আমি 8:00 বজাৰ পৰাহে তাত ভিতৰত প্ৰৱেশ কৰিব দিয়া হৈছে। এতিয়া সম্পূৰ্ণ পেকিং কৰি কৰি লাইন ছিষ্টেম বনাই দি আগতে গম পায়ে কিছুমান ভুলতে কোনোবাই লৈ আহিছে, কোনোবাই মোবাইল লৈ আহিছে, কিবা তেওঁলোকক ৰাখি দিব দিয়া আছে। গম নোপোৱা কিছুমানে কম নোপোৱাকৈ আছিলে, মানে বেগ চেগ লৈ আহিছে, মোবাইল লৈ আহিছে, তেওঁলোকক এইবোৰ ৰাখিছে। আনুমানিক কিমানমান পৰীক্ষাৰ্থী হ'ব লাগে বাৰু? ইয়াত 2002 কেণ্ডিডেট আছে, এতিয়া লাষ্টতে গম পাম কিমান কেণ্ডিডেট আহিব।